সেইকাৰণে মই সন্মানিত অনুভৱ কৰিছো মহাবিদ্যালয়ৰ এগৰাকী প্ৰগতিশীল অধ্যক্ষ লেখক নাট্যকৰ্মী তথা আজি গম পালো তেখেতে গানো গায় আৰু একে সময়তে লেখক এনেকুৱা এগৰাকী অধ্যক্ষৰ অধীনত তোমালোকে ছাত্ৰ ছাত্ৰী হিচাপে পাইছা সেয়া তোমালোকৰ সৌভাগ্য আৰু মই নিমন্ত্ৰিত হৈছোঁ সেইটো মোৰ সৌভাগ্য গতিকে সেইখিনিমান ক'লো দ্বিতীয় কথা হ'ল মই উপদেশ নিদিওঁ যিহেতু মই কলেজত 11 চনৰ পৰা কোনো মহাবিদ্যালয়ত কাম কৰি থকা নাই গতিকে আজিকালি উপদেশ দিয়াৰ অধিকাৰটো হেৰুৱাই পেলাইছোঁ কিন্তু মই বিগত সময়ত আমাৰ মাৰ্জিনেলাইজ মানুহ বা যিবিলাক নিম্ন বৰ্গৰ মানুহৰ লগত বহুত বিভিন্ন ধৰণে কাম কৰিছোঁ চাহ বাগিচাৰ মানুহেই হওক আমাৰ মিচিং জনজাতিসকলৰ মাজতে হওক কৰ্মসকলৰ মাজতে হওক বা আমাৰ যিসকল সংখ্যালঘু মানুহ তেখেতসকলৰ লগত দীৰ্ঘদিনে কাম কৰি থকাৰ কাৰণে মই মাত্ৰ কেইটামান কথা কওঁ তোমালোকে ঘূৰি চাই থাকিবা মই 10 মিনিটৰ কথাখিনি শেষ কৰিম যাতে তোমালোকে একো দিগদাৰ নোপোৱা তাৰপিছতে যদি কোনোবাই দিগদাৰ পায় তাৰ কাৰণে তোমালোকে ওলাই যাব পাৰিবা মোৰ কথাখিনি হ'ল আমি আচলতে এটা খুব জটিল সন্ধিক্ষণত উপস্থিত হৈছোহি আমি একেবাৰে জটিল তোমালোকে ভাবিবই নোৱাৰা এই যে ৰাতিপুৱা শুই উঠি তোমালোকৰ উঠাৰ লগে লগে কি কৰা প্ৰথম শুই উঠা ফোনটো অন কৰা হোৱাটছআপ আৰু ফেচবুক চোৱা তাৰপিছত সেইখিনি ৰিপ্লাই দিলা দি অলপ দেৰি পিছত তুমি ডাটা স্পৰ্টে মনত পৰিলে মোৰ হোৱাটছআপত কিবা মেছেজ আহিছে নেকি ফেচবুকত কিবা আহিছে নেকি অলপ দেৰি পিছত তোমাৰ কলেজ যাব হ'ল তুমি লৰালৰিকে ভাত খাইছা কাপোৰ পিন্ধিছা আকৌ মনলৈ আহিলে হোৱাটছআপত কিবা এটা আহিলে নেকি ফেচবুকত কিবা নটিফিকেশ্যন আহিছে নেকি বা কোনোবাই ৰিলচ আপলোড কৰিছে নেকি তাৰপিছত অলপ দেৰি পিছত আকৌ সেই বস্তুটো মানে মানে সঘনাই তোমাৰ মনলৈ আহি আছে আৰু তুমি অস্থিৰ হৈ আছা গোটেই দিনটো তোমাৰ তেনেকৈ পাৰ হৈ গুচি গ'ল ক্লাছলৈ আহিছা 45 মিনিটছ বহুত সময় তোমালোকৰ কাৰণে 45 মিনিটছত তোমালোক অস্থিৰ হৈ গৈছা যে মোক কিজানি হোৱাটছআপত মেছেজ আহিছে কিজানি নটিফিকেশ্যন আহিছে কিজানি কোনোবাই ৰিলচ দিছে কিজানি মোক গৈ কোনোবাই ধুনীয়া ফটো এখন আপলোড কৰিছে এই গোটেই বস্তুটো হ'ল এক ধৰণৰ তৈয়াৰ কৰা এটা প্ৰচেছ এইটো খুব প্ৰণালীবদ্ধভাৱে উন্নত দেশবোৰে আমাৰ নিচিনা দুখীয়া দেশবোৰৰ ল'ৰা ছোৱালীৰ কাৰণে কৰা এটা ব্যৱসায় সেই কথাটোৱে মই তোমালোকক আজি কওঁ